Europa business will hear the emo hot dog. We got this song. The Kapaya said. We got this song. I'm going to get this song. সভাপতি রিপন বরাকে ধরে বহু নেতায় ইয়াত আহি উপস্থিত হয়েছে ভুল তাল কথল যেন বাজি উঠেছে আর এক আপেকি সমস্যা এক আপ বুলি ক'ব পাৰি সেই দৃশ্য আমি দেখাই আছো নশ্বৰ দেহ আহি পোৱাৰ পাছত সকলোৱে সেৱা লৈছে তেওঁৰ নশ্বৰ দেহৰ আগত। এয়া আমি দেখুৱাই আছোঁ, সমগ্ৰ পৰিৱেশ দেখুৱাই আছোঁ কলাক্ষেত্ৰ বাকৰিৰ পৰা। অজস্ৰজন আহি কলাক্ষেত্ৰ বাকৰিত তেওঁলোক আহিছে, অজস্ৰজন তেওঁৰ গুণমুগ্ধ আহি অন্তিমবাৰৰ বাবে অশ্ৰুসিক্ত নয়নেৰে তেওঁৰ নশ্বৰ দেহত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। দেখুৱাই আছোঁ কলাক্ষেত্ৰ বাকৰিত প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নশ্বৰ দেহ আহি কলাক্ষেত্ৰ বাকৰি পালেহি। আৰু অজস্ৰ গুণমুগ্ধই অশ্ৰুসিক্ত নয়নেৰে, অজস্ৰজন আহিছে অশ্ৰুসিক্ত নয়নেৰে তেওঁৰ নশ্বৰ দেহত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে অন্তিমবাৰৰ বাবে। তেওঁলোকৰ প্ৰিয় জননেতাজনক অন্তিমবাৰৰ বাবে এবাৰ কাষৰ পৰা চাবলৈ তেওঁলোকৰ গুণমুগ্ধ আহি ইয়াত উপস্থিত হৈছেহি। নাম প্ৰসংগৰে মুখৰিত হৈ পৰিছে কলাক্ষেত্ৰৰ বাকৰি এতিয়া। আৰু প্ৰিয় জননেতাজনক তেওঁৰ গুণমুগ্ধই এখনি গামোচাৰে এক এটি গামোচাৰে কোনোৱে কোনোৱে গামোচাৰে কোনোৱে কোনোৱে ধূপৰ পেকেটেৰে তেওঁলোকে শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ কলাক্ষেত্ৰৰ বাকৰিত উপস্থিত হৈছেহি। আমি দেখুৱাই আছোঁ সামগ্ৰিক পৰিৱেশ, কলাক্ষেত্ৰৰ পৰিৱেশ দেখুৱাই আছোঁ। যিহেতু আজিৰ পৰা কাইলৈ গোটেই দিনটো থাকিব, সেইকাৰণে আমি সকলোখিনি আমাৰ গগৈ ছাৰৰ গুণমুগ্ধ সকলোকে আমি তাতৰ অনুৰোধ জনাইছোঁ। আপোনালোকে সকলোৱে শাৰীৰিকভাৱে গৈ শৃংখলাবদ্ধ বজাই ৰাখি আপোনালোকে যে
श्रद्धांजलि ज्ञापन करे आमार बहु गुणमुग्ध आही भरी पड़ी से कलाभक्त पवित्र अनुष्ठान आम सकते नियारिक श्रृंखलाबद्ध भावे श्रद्धांजलि ज्ञापन कर অনুরোধ জানাইছো সকলে যাতে কবি দিয়ে আমার রীতি নীতি অনুযায়ী আমার তাই তাই রীতি নীতি প্রার্থনা জানাব মানে আমার যখন আসলে তাই রীতি নীতি প্রার্থনা জানা ভক্ত সকল কয় ভক্তগণ কয় অনুরোধ জানাইছো কেনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে সেয়া ঈশা নিউজৰ লোকসকলে প্ৰত্যক্ষ কৰিছে সকলোৱে নিয়াৰিকৈ শৃংখলাবদ্ধভাৱে আপোনালোকে ৰাজহুৱা যি শ্ৰদ্ধাঞ্জলি আপোনালোকে জ্ঞাপন কৰিব পাৰিব অশ্ৰুহিত নয়নৰে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকীক তেওঁলোকে শ্ৰদ্ধা জ্ঞাপন কৰিব আহিছে আপোনালোকে প্ৰত্যক্ষ কৰিছে পিছৰ ফালে আছে আপোনালোকে সেইফালে দি আহিব পাৰিব আপোনালোকে অযথা ভিৰ কৰি আসলতে যি ধরনে শান্তিপূর্ণভাবে শৃঙ্খলাবদ্ধভাবে আজি আমার শ্রদ্ধাঞ্জলি অনুষ্ঠান আগ্রহণ করব মই সকলো নাম জানাইছো যি সকলে শ্রদ্ধাঞ্জলি জ্ঞাপন করলে সেই সকলক আমি আমার উলাই যাওয়া যে রাস্তা আছে সেইখানে উলাই যাবলে অনুরোধ জানাইছো নশ্বৰ দেহ আহি বৰ্তমান কলাক্ষেত্র বাকৰি আহি পাইছেহি আৰু অজস্র গুণমুগ্ধ তেওঁক শেষৰবাৰৰ বাবে অন্তিমবাৰৰ বাবে তেওঁক শ্রদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ কলাক্ষেত্ৰ বাকৰি ভিৰ কৰিছেহি ঈশান নিজৰ দৰ্শকসকলক আমি দেখুৱাই আছো মই আমাৰ সন্মুখৰ ভাগটো খালী কৰি দিবলৈ অনুৰোধ জনাইছো সকলোকে এইখিনি এই সন্মুখৰ ঠাইখিনি কোনো কোনো এখনি ফুলাম গামোচৰে কোনো কোনোৱে পুষ্পৰে তেওঁক অন্তিমবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু মই আইমাতিসকলক সন্মুখত মাতিছোঁ সন্মুখৰ ঠাইখিনি খালী কৰিবলৈ প্লিজ অনুৰোধ জনাইছোঁ সকলোকে আপোনালোকে প্লিজ খালী কৰি দিয়ক সন্মুখৰ ঠাইখিনি খালী কৰি দিয়ক ইয়াৰ পৰা বিভিন্ন দল সংগঠনৰ ফালৰ পৰা আহি এই মুহূৰ্তত এয়া শ্ৰদ্ধাঞ্জলি জনাই থকা হৈছে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক এয়া তেখেতক শেষবাৰৰ বাবে সেৱা জনোৱা হৈছে সকলো সমূহ ৰাইজ ইয়াত একত্ৰিত হৈ জাতি বৰ্ণ নিৰ্বিশেষে সকলোৱে এই মুহূৰ্তত সেৱা জনাইছে শেষবাৰৰ বাবে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱক তেখেতৰ শেষ যাত্ৰাত সকলোৱে এবাৰ শেষ শ্ৰদ্ধা নিবেদিবৰ বাবে ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছে মণ্ডপৰ যিফালেই চাই সেইফালেই যেন
লোকে লোকারণ্য এই মুহূর্ত সকলে এবার শেষবারের তেখেতক চার হেঁপা আর এই মুহূর্ত তাই আহোমের রীতি নীতিরে শেষবারের শ্রদ্ধা জানা হয়েছে। এয়া তাই আহোম সকলে এই মুহূর্ত শেষবারের প্রার্থনা করেছে, সম্পূর্ণ তাই আহোমের রীতি নীতিরে এই মুহূর্ত শ্রদ্ধাঞ্জলি জানাই আছে, ভগবন্তর ওসর করজোরে প্রার্থনা করেছে যাতে বিদেশী আত্মা বিদেশী আত্মায় চিরশান্তি লাভ করে। এই মুহূর্ত সামগ্রিক পরিবেশ দেখাই আছে ভিডিও জার্নেলিস্ট তপনে, এক আবেগিক মুহূর্ত, এক শোকাকুল পরিবেশ কলাক্ষেত্রের বাকরিত সকল যেন উবরি খাই পড়েছেহি। বরেণ্য রাজনীতিবিদজনক শেষ শ্রদ্ধাঞ্জলি জানাবর বাবে আর ইয়া দেখাই থাকা হয়েছে তাই আহোমের যে রীতি নীতি, রীতি নীতিরে শেষ শ্রদ্ধাঞ্জলি নিবেদন করেছে। আর আজি রাতে গোটাই রাতে ইয়াতে রখা হব আর কাইলে দিনের ভাগতো ইয়াতে রখা হব আর শ্রদ্ধাঞ্জলি সকলোরে বাবে খুলি দিয়া হয়েছে, সকলে ইয়াত শ্রদ্ধাঞ্জলি জানাব পারিব। প্রাক্তন মুখ্যমন্ত্রী বিদেহী আত্মাক নশ্বর দেহা অহাকালিলৈ এই যে কলাক্ষেত্রের বাকরি সেই বাকরিটাই থাকিব আর সকলে আহি শ্রদ্ধাঞ্জলি জানাব পারিব। ইতিমধ্যে ইয়াত লোকে লোকারণ্য হয়ে পড়ার বাবে এক বিশেষ পরিবেশের সৃষ্টি হয়েছে, দেখাই থাকা হয়েছে কেনেকুৱা এক মুহূর্ত, কেনেকুৱা এক বিরল মুহূর্ত, কেনেকুৱা এক পরিবেশ, শোকাকুল পরিবেশ। সকলে সেই রাজনীতিবিদজনক শেষ শ্রদ্ধাঞ্জলি জানাবর বাবে এই মুহূর্তে উপস্থিত হয়েছে। আমার লগত এয়া তাই আহোমের কেগীমান আই মাতৃক লগ পাইছো, তেওঁলোকৰ জানিব বিচাৰি যেহেতু আপনাদের ইয়াত শেষবারের শ্রদ্ধাঞ্জলি জানাইছে, আপনাদের তাই আহোমের রীতি নীতিরে এই মুহূর্ত শেষ শ্রদ্ধাঞ্জলি জানাইছে কি কব? তেখেত আমার পিতাহম আছিল, তেখেতর নিচিনা নীট আর নিষ্ঠাবান স্পষ্টবাদী নেতা আমার মাজের এজন গুছি গল, সে আমি বহুত দুঃখিত আর আমি আজি তেখেতক আমার তাই আহোমের নীতি নীতিতে আজি স্বর্গকামী হব কারণে আমি তেখেতর কারণে আমি শ্রদ্ধা জানাইছো। যেহেতু বর্ষীয় নেতাগী আমার মাজের হেরাই গল চিরদিনের এই মুহূর্তে কি কব? তেখেতক হেরুয়ায় আমি বহুত এজন বহুত আমার মানে ক্ষতি হয়েছে আমার অসমীয় জাতিটোর কারণে আর তেনেকুৱা এজন নেতা নিশ্চয় আর আমার নেক্সট এজন ওলাব কারণে হয়তো আমি চিন্তা করব লাগিব আর আমি আশা করো বা আমি অনুরোধ জানাও যে তেনেকুৱা তেখেতর আদর্শরে যাতে মানে আমার নেক্সট যখন সরকার আছে তেওঁলোকে যাতে মানে তেখেতর আদর্শ অনুকরণ করে চল মানে লই যায় জাতিটো হয় এটাই আশা দৰে এজন আৰু এজন রাজনীতিবিদ ওলাক আর এই মুহূর্তে সামগ্রিক পরিবেশ দেখাই আছে তপনে, কেনেকুৱা এটা পরিবেশ, কেনেকুৱা এটা আধ্যাত্মিক পরিবেশের সৃষ্টি হয়েছে, কেনেকুৱা শোকাকুল পরিবেশে ইয়াত বিরাজ করেছে, সকল লোক আহি ইয়াত উপস্থিত হয়েছেহি। নাম কীর্তনেরে মুখরিত হয়ে পড়েছে এই মুহূর্তে এক বিরল দৃশ্য, সকলে শেষবার শেষবারের শ্রদ্ধাঞ্জলি জানাবর ইয়াত
সমবেত হৈছে এই মুহূৰ্তত। এই মুহূৰ্তত আমাৰ লগত এগৰাকী যুৱ কংগ্ৰেছী নেতা আছে, তেওঁৰ পৰাই পোনে পোনে জানিব বিচাৰিম। যিহেতু দাদা আমাৰ মাজৰ পৰা সেই মহান মনীষীকেইজন হেৰাই গ'ল আৰু আপোনালোকক কিছু দি গ'ল, এই মুহূৰ্তত কি ক'ব? চাওক, তেওঁ খালি কংগ্ৰেছৰ নেতা নাছিল, তেওঁ অসমৰ সাধাৰণ খাটিখোৱা ৰাইজৰ নেতা আছিল। 2001ত যেতিয়া তেওঁ মুখ্যমন্ত্ৰী পদত বহিছিল, সেই অসমৰ অৱস্থা খুবেই বেয়া আছিল, আপোনালোকে সকলো জানে, আমি সকলো জানো। কৰ্মচাৰী দৰমহা পোৱা নাছিলে, ৰাইজৰ অৱস্থা বেয়া আছিল, আইন শৃংখলাৰ অৱস্থা বেয়া আছিল। কিন্তু এই গোটেইখিনি সমস্যা সমাধান কৰি অসমৰ এক উন্নতিৰ পথত লৈ গৈছিল। আৰু এনে এজন ব্যক্তি আছিলে যোনে দল বল নিৰ্বিশেষে সকলো লগত তেওঁ একেধৰণে কথা পতা, বিশেষকৈ যুৱ প্ৰজন্মক তেওঁ যিধৰণে প্ৰাধান্য দিছিল আৰু যুৱ প্ৰজন্মৰ যিবোৰ সমস্যা যোৱা 15টা বছৰ যেনেকৈ তেওঁ সমাধান কৰিছে, বিভিন্ন বিদ্ৰোহী সংগঠনৰ লগত কথা পাতি তেওঁলোকক মূল সুতুলৈ আনিছে, কাৰ্বি পাহাৰতে হওক, ডিমা হাছাওতে হওক বা উজনিতে হওক, আপুনি দেখিছে। গতিকে অসমৰ প্ৰত্যেকটো ক্ষেত্ৰৰ ৰাইজে আজি তেওঁক তেওঁ থকাটো বিচাৰিছিলে, কিন্তু ভগৱানৰ ইচ্ছা আছিল, সেইকাৰণে তেওঁ গুচি গ'ল। কিন্তু আমি আশা কৰিছোঁ যে তেওঁ যিখিনি কথা আমাক শিকাই থৈ গৈছে, সেইখিনি কথাই নিশ্চয় আগন্তুক দিনক আমাৰ বাট দেখুৱাব। এইদৰে আগন্তুক দিনত তেওঁলোকে যি শিকাই থৈ গ'ল সেইদৰে আগবাঢ়ি যাব। আৰু এগৰাকী আমাৰ লগত আছে, কি ক'ব দাদা, এক আৱেগিক মুহূৰ্ত, ভাবিব নোৱাৰা পৰিৱেশ, কি ক'ব? আমাৰ এই মুহূৰ্তত কোনো কবৰ, কোনো শব্দ নাই, ভাষা নাই। তৰুণ গগৈ ডাঙৰীয়া কেৱল অসমৰ নেতা নাছিলে, সমগ্ৰ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতা আছিলে। এইগৰাকী নেতাই বিগত সময়ত অসমত, মই নিজৰ কথা ক'ব খুজিছোঁ, তেখেতে যুৱ প্ৰজন্মক অত্যন্ত অগ্ৰাধিকাৰ দিছিলে। নৱপ্ৰজন্মৰ আমি প্ৰেৰণাৰ প্ৰতীক বুলি কওঁ তৰুণ গগৈ ডাঙৰীয়াক। আৰু তৰুণ গগৈ ডাঙৰীয়াই অসমৰ বাবে যিখিনি কৰিছে, আমাৰ যুৱ প্ৰজন্মৰ বাবে যিখিনি কৰিছে, সেইখিনি চিৰস্মৰণীয় হৈ ৰাখিব। এক কথাত ক'বলৈ গ'লে আধুনিক ভাৰতৰ, আধুনিক অসমৰ নিৰ্মাতা হিচাপে ক'ম তৰুণ গগৈ ডাঙৰীয়া। পুনৰ ক'ম, আধুনিক অসমৰ নিৰ্মাতা তৰুণ গগৈ ডাঙৰীয়া, এইগৰাকী মহান নেতাৰ আজি মহান নেতাৰ বিয়োগৰ ফলত কেৱল কংগ্ৰেছ দলৰ নহয় অসমবাসীৰ ক্ষতি হৈছে। প্ৰকৃত অৰ্থত এজন প্ৰতিগৰাকী অসমীয়াই এজন প্ৰকৃত অভিভাৱকক হেৰুৱালোঁ। গতিকে এই মুহূৰ্তত এটাই ক'ম যে তৰুণ গগৈ ডাঙৰীয়া যি আধৰুৱা সপোন অসমক লৈ, সেই সপোন পূৰণ কৰাৰ দায়িত্ব আমি কেৱল কংগ্ৰেছ দলেই নহয় প্ৰতিজন অসমীয়াই, তৰুণ গগৈ ডাঙৰীয়াৰ যি সপোন, আধৰুৱা সপোন, সেই আধৰুৱাখন পূৰণ কৰিব লাগিব। আৰু অসম চৰকাৰক বিনম্ৰতাৰে আহ্বান জনাম, তৰুণ গগৈ ডাঙৰীয়াই অসমৰ বাবে যিখিনি কৰিছে, অসমৰ ৰাইজৰ যিখিনি কৰিছে, তাৰ বাবে অনতি পলমে তৰুণ গগৈ ডাঙৰীয়াক যথাযোগ্য সন্মান প্ৰদান কৰিবলৈ অসম চৰকাৰক বিনম্ৰতাৰে আহ্বান জনাইছোঁ। আৰু মূলতে ক'ম যে তৰুণ গগৈ ডাঙৰীয়া অমৰ হওক, তৰুণ গগৈ আমাৰ নেতা তৰুণ গগৈ ডাঙৰীয়া অমৰ হওক। যিহেতু আপোনালোকে কাষৰ পৰাই পাইছিলে তেখেতক, কেনেকুৱা ধৰণে আপোনালোকক শিকাইছিলে, কেনেকুৱা আদেশ উপদেশ দিছিলে? আচলতে তৰুণ গগৈ ডাঙৰীয়াই প্ৰত্যেকটো মুহূৰ্তত আমাক, আমাক কোনদিন হতাশ হোৱাৰ সময়ত আমি তৰুণ গগৈ ডাঙৰীয়াৰ ওচৰত যেতিয়া যাওঁ, অট'মেটিকলি তৰুণ গগৈ ডাঙৰীয়া এনেকুৱা এটা ব্যক্তিত্ব আছে যি ব্যক্তিত্বৰ ফলত আমাৰ মনত দুখ নাইকিয়া হৈ যায়। আৰু মই ক'ম, যিটো সময়ত অসমত এটা বহুত এটা অস্থিৰ পৰিৱেশ হৈছিলে, সেই সময়ত তৰুণ গগৈ ডাঙৰীয়াই আমাক যথেষ্ট উৎসাহ জনা, অনুপ্ৰেৰণা যোগাইছিলে। এটা কথা মই ক'ম তৰুণ গগৈ ডাঙৰীয়া ব্যক্তিত্বৰ বিষয়ে, মই 2012 চনৰ কথা কৈছোঁ। সেই সময়ত মই অসম ৰাজ্যিক NSY-ত আছে, দায়িত্বত আছিলোঁ। কিন্তু আপুনি বিশ্বাস নকৰিব, অসমৰ এগৰাকী মুখ্যমন্ত্ৰীয়ে মোৰ দৰে এজন ছাত্ৰ প্ৰতিনিধিক তেখেতে 10 বজাত বা ৰাতি 11 বজাত ফোন কৰি খবৰ লৈছিলে যে এতিয়া কি চলিছে, বা যদি আমাক প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা আমি যদি কোনোবা, আমি যেতিয়া গোষ্ঠীগত সংঘৰ্ষ হৈছিলে, সেই সময়ত ৰাতি নিশা 10 বজাত 11 বজাত তৰুণ গগৈ ডাঙৰীয়া ফোন কৰি খবৰ লৈছিলে যে ইমদাদ, আজি পৰিৱেশ কি, কাইলৈ ছোনিয়া গান্ধী আহিব, তাত সকলো পৰিৱেশ ঠিকে আছে নাই। মই এটা কথাই ক'ব খুজিছোঁ, এইগৰাকী মহান নেতাই যুৱ প্ৰজন্মক অগ্ৰাধিকাৰ দিছে, যাৰ বাবে মোৰ দৰে এজন ছাত্ৰক তেখেতে নিশা 10 বজা বা 11 বজাত ফোন কৰি খবৰ লৈছিলে। গতিকে এই মুহূৰ্তত ভাষা নাই, কোনো শব্দ নাই, তৰুণ গগৈ ডাঙৰীয়া সদায় আমাৰ অসমৰ ৰাইজৰ হিয়াত থাকিব, অসমৰ ৰাইজৰ প্ৰত্যেকটো তৰুণ গগৈ ডাঙৰ অৱদান কেতিয়াও পাহৰিব নোৱাৰে। আৰু এগৰাকী আহিছে আমাৰ মাজলৈ, তেওঁৰ পৰা জানিব বিচাৰিম কেনেদৰে আপোনালোকক আগবঢ়াই লৈ গৈছিলে। তৰুণ গগৈ ডাঙৰীয়া বিহীন অসম কেনেকুৱা হ'ব, সেইটো পৰৱৰ্তী সময়ত অসমৰ মানুহে গম পাব। কিন্তু এটা কথা ক'ব বিচাৰোঁ আজি, অসমত তৰুণ গগৈ ডাঙৰীয়াৰ দৰে নেতা আৰু নোলাব। আপোনালোকে নিজে প্ৰত্যক্ষদৰ্শী, নিজৰ জীৱনত আপোনালোকে দেখা পাইছে, তেওঁ 15 বছৰ মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত
কি এজেপি কি বিজেপি প্রত্যেকটো দলৰ নেতা কৰ্মীক তেওঁ সমান চকুৰে চাইছিলে। তেওঁ অকল কংগ্ৰেছ কৰ্মীক চাম সেইটো কথাও নহয়, প্ৰত্যেকজন মানুহক তেওঁ সমান চকুৰে চাইছিলে। আৰু তৰুণ গগৈ ডাঙৰীয়াই যুৱ প্ৰজন্মক সাংঘাতিকভাৱে তেওঁ আপলিফ্ট কৰিছিলে। তাৰে এজন আমিও গুৱাহাটী বিশ্ববিদ্যালয়ত 2011 চনত মই যেতিয়া সাধাৰণ সম্পাদক আছিলোঁ তেওঁ প্ৰত্যক্ষভাৱে ৰাতি ফোন কৰে, তেওঁ ডাইৰেক্ট ফোন কৰি পেলাই তেওঁ প্ৰত্যক্ষভাৱে কথা পাতে, কথা পাতি পেলাই তেওঁ কয় যে সমস্যা কি কেনেকুৱা ধৰণৰ। গতিকে তেনেকুৱাবিলাকক অনুপ্ৰেৰণা পাই আমি ৰাজনৈতিক দলত আহি আজি ৰাজনীতিত এই পৰ্যায় পাইছোঁ। গতিকে তৰুণ গগৈ ডাঙৰীয়াই যিবোৰ ভাল কাম কৰি যিবোৰ তেওঁ দেখুৱাই থৈ গ'ল, যিবোৰ আদৰ্শ দি থৈ গ'ল, এই আদৰ্শসমূহ লৈ অনাগত দিনত কংগ্ৰেছ দলৰ প্ৰত্যেকজন নেতা কৰ্মীয়ে চলি যাব। আৰু আশা কৰোঁ অনাগত দিনবোৰত প্ৰত্যেকটো ৰাজনৈতিক দলৰ নেতাসমূহ তৰুণ গগৈ ডাঙৰীয়াৰ দৰে হ'ব লাগে। এটাই কথা ক'ম অৱশেষত, তৰুণ গগৈ ডাঙৰীয়া সদায় আমাৰ মাজত আছিলে, আছে আৰু অনাগত দিনত থাকিব। তৰুণ গগৈ ডাঙৰীয়া অমৰ হওক। এইদৰে যুৱ সমাজৰ এটাই অনুৰোধ যে তৰুণ গগৈ যি আদৰ্শ, তেওঁ আদৰ্শক লৈ তেওঁলোকে অনুপ্ৰাণিত, তেওঁ তৰুণ গগৈ সদায় থাকক, সদায় তেওঁলোকৰ মাজত থাকক, তেওঁলোকৰ হৃদয় আত্মাত থাকক, এইদৰে তেওঁলোকে মনোবল বান্ধি কামত অগ্ৰসৰ হ'ব। এয়া আছিল যি যুৱ কংগ্ৰেছী নেত্ৰীসকল, নেতাসকল, সেয়া তেওঁলোকৰ এই মুহূৰ্তত আমি যদি পাওঁ জ্যেষ্ঠ কংগ্ৰেছী নেতাৰ মন্তব্য ল'বলৈ। দেখুৱাই আছোঁ সেই পোনপটীয়া দৃশ্যাৱলী শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা আমি আপোনালোকক দেখুৱাই আছোঁ। ইতিমধ্যে তৰুণ গগৈৰ নশ্বৰ দেহ শংকৰদেৱ কলাক্ষেত্ৰৰ সেই নিৰ্দিষ্ট স্থানত ৰখা হৈছে। ইতিমধ্যে ৰাইজ আহিছে, সহস্ৰাধিক লোক আহিছে শেষ শ্ৰদ্ধা নিবেদন কৰিবলৈ। বিভিন্ন প্ৰান্তৰ পৰা ৰাইজ আহিছে, প্ৰশাসনে বিশেষ ব্যৱস্থা কৰিছে, এজন এজনকৈ শৃংখলাবদ্ধভাৱে ৰাইজক শেষ শ্ৰদ্ধা জনাবলৈ ইয়াতে ব্যৱস্থা কৰা হৈছে। ফুলেৰে ৰাইজে শেষ শ্ৰদ্ধা নিবেদন কৰিছে শেষবাৰৰ বাবে তেওঁলোকৰ প্ৰিয় নেতাগৰাকীক চাবলৈ, শেষবাৰৰ বাবে তেওঁলোকৰ প্ৰিয় নেতাগৰাকীক শ্ৰদ্ধা জনাবলৈ ৰাইজে ভিৰ কৰিছেহি। সমগ্ৰ দৃশ্যাৱলী আমি আপোনালোকক দেখুৱাই আছোঁ। হৰি নামৰ ধ্বনিৰে মুখৰিত হৈছে সমগ্ৰ শংকৰদেৱ কলাক্ষেত্ৰৰ সেই পৰিৱেশ। বিভিন্ন বৰ্গৰ বিভিন্ন ক্ষেত্ৰৰ লোকে লোকাৰণ্য হৈ পৰিছে, বিভিন্ন ৰাজনৈতিক নেতা আহিছে, বিভিন্ন কিছু সময় পূৰ্বে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহিছে, বিভিন্ন ৰাজনৈতিক দলৰ নেতাসকল আহিছে। শেষ শ্ৰদ্ধা জনাবৰ বাবে ৰাইজৰ ভিৰ হৈছে, তেওঁলোকৰ প্ৰিয় নেতাগৰাকীক অন্তিমবাৰৰ বাবে শ্ৰদ্ধা জনোৱাৰ এটা ইচ্ছা, এটা হেঁপাহ, আৰু তাৰ ফলশ্ৰুতিত ৰাইজৰ ভিৰ দেখিবলৈ পোৱা গৈছে। শংকৰদেৱ কলাক্ষেত্ৰত দুদিন ৰখা হ'ব, আজি নিশা আৰু কাইলৈ দিনটো শংকৰদেৱ কলাক্ষেত্ৰত নশ্বৰদেৱ ৰখা হ'ব ৰাইজৰ শ্ৰদ্ধাঞ্জলি, যাতে ৰাইজে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰে, ৰাইজৰ মৰমৰ নেতাজনক শেষবাৰৰ বাবে যাতে অন্তিম শ্ৰদ্ধা জনাব পাৰে তাৰ ব্যৱস্থা কৰা হৈছে।
শৃঙ্খলাবদ্ধভাৱে ইতিমধ্যে ৰাইজক শ্ৰদ্ধাঞ্জলি জনাবলৈ ব্যৱস্থা কৰি দিয়া হৈছে। পুলিচ প্ৰশাসন সকলোৱে বিশেষ ব্যৱস্থা কৰি তুলিছে। চিৰপৰিচিত হাঁহিটোৰে ৰাইজৰ মাজত জনপ্ৰিয় হৈ পৰা এইগৰাকী দক্ষ ৰাজনীতিক, অসমৰ ৰাজনীতিৰ মহিৰুহ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আমাৰ মাজত নাই। কালি তেখেতৰ দেহাৱসান ঘটিছে আৰু সমগ্ৰ ৰাজ্যতে এক শোকৰ পৰিৱেশ বিৰাজ কৰিছে। ভিন্ন ভিন্ন প্ৰান্তত তেখেতলৈ শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে আৰু শংকৰদেৱ কলাক্ষেত্ৰত বিশেষভাৱে তেখেতৰ নশ্বৰ দেহ ৰখা হৈছে। ৰাইজক শেষ শ্ৰদ্ধা জনাবলৈ এটা সুযোগ দিয়া হৈছে আৰু সহস্ৰাধিক ৰাইজ আহিছে শেষ শ্ৰদ্ধা জনাবৰ বাবে। অশ্ৰুসিক্ত নয়নেৰে তেওঁলোকৰ মৰমৰ নেতাগৰাকীক অন্তিমবাৰৰ বাবে এবাৰ চাবলৈ আহিছে, অন্তিমবাৰৰ বাবে শ্ৰদ্ধা জনাবলৈ আহিছে। গুণমুগ্ধ হৈ ভিৰ কৰিছে বৰ্তমান শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰি। আমি আপোনালোকক দেখুৱাই আছোঁ সেই দৃশ্যাৱলী পোনপটীয়াকৈ শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰিৰ পৰা, য'ত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নশ্বৰ দেহ ৰখা হৈছে ৰাইজে যাতে শেষ শ্ৰদ্ধা জনাব পাৰে। বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন বৰ্গৰ ৰাইজ আহি ভিৰ কৰিছেহি শংকৰদেৱ কলাক্ষেত্ৰত। জাতি ধৰ্ম ভেদাভেদ পাহৰি সকলো আহিছে তেওঁলোকৰ প্ৰিয় মিউজিক, তেওঁলোকৰ প্ৰিয় নেতাগৰাকীক শেষ শ্ৰদ্ধা জনাবৰ বাবে। আৰু শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰি হৰিনামৰ প্ৰতিটো মুহূৰ্তত সোঁতৰ বন্যা বৈছে। সোঁতৰ বন্যা বৈছে, জনসমুদ্ৰলৈ পৰিণত হৈছে এই মুহূৰ্তত। এক বিৰল মুহূৰ্ত বুলিয়েই ক'ব পাৰি। প্ৰতিটো মুহূৰ্তত ৰাইজ আহিয়ে আছে শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ ওচৰৰ পৰা চোৱাৰ যি হেঁপাহ সকলোৰে, এই মুহূৰ্তত সকলোৰে আহি ইয়াত পুষ্পবৃষ্টি কৰিছেহি। এয়া আমি সামগ্ৰিক দৃশ্য দেখাই আছোঁ ইছা নিজৰ দৰ্শকক। ৰাইজ আহিছে, মাথো আহিছে, যেন এক জনসমুদ্ৰলৈ গতি কৰিছে। বৰ্ষীয়ান বৰণ্য ৰাজনীতিবিদজন হেৰাই যোৱাত যেন সকলোৰে এক শোকস্তব্ধ হৈ পৰিছে সমগ্ৰ অসম, সমগ্ৰ ৰাইজ সকলোৱে আহি এয়া শেষবাৰৰ বাবে দৃষ্টি নিক্ষেপ কৰিছেহি যি শ্ৰদ্ধাঞ্জলি কলাক্ষেত্ৰৰ বাকৰিত যি শ্ৰদ্ধাঞ্জলিৰ কাৰণে সজা হৈছে। এই মুহূৰ্তত আমাৰ লগত আছে এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতা, বিৰোধী দলৰ দলপতি। তেখেতৰ পৰা যদি সম্ভৱ হয় এই মুহূৰ্তত মন্তব্য বিচাৰিম। আৰু এই মুহূৰ্তত সকলো যি কংগ্ৰেছ দলৰ নেতা, সকলো জ্যেষ্ঠ নেতা ইয়াত উপস্থিত আছে। আৰু আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম এই মুহূৰ্তত। বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াৰ পৰা সম্ভৱ হয় যদি সেই মন্তব্য আমি ৰাইজৰ বাবে আগবঢ়াম। এই মুহূৰ্তত এক বিৰল দৃশ্য বুলি ক'ব পাৰি। সকলো শেষবাৰৰ বাবে যি দলেই হওক বা বিৰোধী দলেই হওক, সকলো সংগঠন জাতি বৰ্ণ নিৰ্বিশেষে এই মুহূৰ্তত গোট খাইছেহি ইয়াত আৰু শ্ৰদ্ধাঞ্জলি জনাইছে। এক আৱেগিক মুহূৰ্ত, এক আধ্যাত্মিক মুহূৰ্তলৈ গতি কৰিছে যে নাম প্ৰসংগ চলি আছে। সেই নাম প্ৰসংগ ঘোষা আদিৰে এই যি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এক আধ্যাত্মিক দিশলৈ ভাবিত হৈছে। এই মুহূৰ্তত সকলোৱে ইয়াত সমবেত হৈছেহি শেষবাৰৰ শ্ৰদ্ধাঞ্জলিৰ কাৰণে। এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া।
আমার লগতে দলপতি গড়াকি তেওঁৰ পৰা মন্তব্য লবলৈ চেষ্টা কৰিম। এক শোকাকুল পৰিৱেশ এই মুহূৰ্তত। সকলো দৃশ্য ঈশান নিজৰ দৰ্শকে দেখি আছে। পুৱাৰ ভাগৰ পৰা তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে। পুৱাৰ ভাগত যি দৃশ্য দেখা পাইছিল তেওঁ চৰকাৰী বাসভৱনৰ পৰা জনতা ভৱনলৈ লৈ যোৱা হৈছিল আৰু জনতা ভৱনৰ পৰা যি ৰাজীৱ ভৱনলৈ লৈ যোৱা হৈছিল যেন ৰাজপথত এক জনসমুদ্ৰলৈ পৰিণত হৈছিল। এক জনসমুদ্ৰই এবাৰ হেঁপাহ কৰিছিল যে শেষবাৰৰ বাবে যি শ্ৰদ্ধাৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক শ্ৰদ্ধা নিবেদনৰ বাবে এক এই মুহূৰ্তত আমাৰ লগত আছে এয়া দেৱব্ৰত শইকীয়া। দাদা, যিহেতু আমাৰ মাজৰ পৰা বৰখীয়ান বৰণ্য ৰাজনীতিবিদজন হেৰাই গ'ল, এই মুহূৰ্তত কি ক'ব? আমাৰ অসমৰ বাবে দুখৰ দিন। যোৱাকালি আমি এজন অভিজ্ঞ ৰাজনীতিক যিজনে অসমক ৰাজনৈতিক ক্ষেত্ৰত বিগত 50 বছৰ ধৰি নেতৃত্ব বহন কৰি আহিছিল আমাৰ মাজৰ পৰা হেৰুৱালোঁ। আৰু তেখেতৰ যি সুদীৰ্ঘ অভিজ্ঞতা, সেই অভিজ্ঞতাৰ পৰা আগন্তুক সময়ত আমি অসমবাসী বঞ্চিত হ'ম। আমাৰ দলৰ বাবেও এটা দুখৰ দিন। তেখেতে অসমক যোৱা সময়ছোৱাত প্ৰায় 15 বছৰ কাল মুখ্যমন্ত্ৰিত্ব হিচাপে নেতৃত্ব দিলে। তাৰ আগৰ সাংসদ, কেন্দ্ৰীয় মন্ত্ৰী আছিল। আমাৰ অসমৰ বহুখিনি উন্নয়ন তেখেতৰ দিনতে ভেটি স্থাপন হৈছিল। অসমলৈ শান্তিৰ বাতাৱৰণ ঘূৰি আহিছিল। অসমবাসীয়ে এদিন নিশ্চয় তেখেতৰ অৱদানখিনি মনত ৰাখিব। অতি সোনকালে সিদ্ধান্ত লোৱা হ'ব ক'ত কৰা হয়, সিদ্ধান্ত আলোচনা চলি আছে। এয়া আছিল বিৰোধী দলৰ দলপতিগৰাকীৰ মন্তব্য। অতি সোনকালে যি স্থান নিৰ্ধাৰণ কৰিব অন্ত্যেষ্টিক্ৰিয়াৰ বাবে, সেই মুহূৰ্তত যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম। এক ঐতিহাসিক মুহূৰ্ত বুলি ক'ব পাৰি ৰাষ্ট্ৰীয়